মহানগর আরক্ষীর জালত মহিলা সহ পাঁচ সিলনি চোর পৃথক পৃথক স্থানত অভিযান চলায় আরক্ষীয়ে গ্রেপ্তার করেছে চোরের গ্যাংটো আরক্ষীর জালত পড়ছে রূপম আলী দীপক বর্মন রাহুল হুত্রধর নিশা বর্মন আর রাহুল দাস চোরের দলটির দুখন স্কুটার আর 49টা মোবাইল ফোন জব্দ করেছে আরক্ষীয়ে রূপম আলী দীপক বর্মন আর রাহুল হুত্রধরে চুরি করে ব্যাগ মোবাইল ইত্যাদি চুরি সামগ্রী সমূহ তামুলপুরত রাহুল দাসর ব্যবসায়িক প্রতিষ্ঠান বিক্রি করে দলটে চুরি সামগ্রী রাহুল দাসলৈ হস্তান্তরত সহযোগ করে নিশা বর্মনে মহানগর আরক্ষীর তদন্তত পোহরলৈ আহিছে এই তথ্য গুৱাহাটী মহানগরীত আপুনি এতিয়া আপনার দামি ফোনটো হাতত লৈ রাজপথৰ কাষত ৰৈ কথা পাতিবলৈ দহ বাৰ ভাবিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে কাৰণ কোন মুহূৰ্তত আপোনাৰ হাতৰ পৰা সেই আপোনাৰ দামী ফোনটো বা আপুনি ডিঙিত পিন্ধি যোৱা চেইনডাল থপিয়াই লৈ যায় চিলনি চোৰে তাৰ কোনো নিশ্চয়তা নাই যাৰ বাবে ৰাইজে ৰাজপথত এক প্ৰকাৰ মোবাইল ব্যৱহাৰ কৰিবলৈ বাদ দিব লগা অৱস্থাৰ সৃষ্টি হৈছে আৰু তেনে সময়তে এটা চিলনি চোৰৰ গেঙক মহানগৰ আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে পৃথক পৃথক স্থানত অভিযান চলায় এই গ্যাংটোত এগৰাকী মহিলাও ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আৰক্ষীৰ জালত পৰিছে ৰূপম আলী দীপক বৰ্মন ৰাহুল হুত্ৰধৰ নিশা বৰ্মন আৰু ৰাহুল দাস এই চোৰৰ দলটোৰ পৰা দুখন স্কুটাৰ আৰু 49টাকৈ মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা ৰূপম আলী দীপক বৰ্মন আৰু ৰাহুল হুত্ৰধৰে বেগ মোবাইল আদি চুৰি কৰে আৰু তাৰ পিছত সেই সামগ্ৰী নি তামুলপুৰৰ ৰাহুল দাসৰ ব্যৱসায়িক প্ৰতিষ্ঠানত বিক্ৰী কৰে আৰু এই তথ্য লাভ কৰাৰ পিছতেই আরক্ষী অভিযান চলায় এই পাঁচটাকৈ চিলনি চোরক ইতিমধ্যে জালত পেলাইছে আমি টেলিভিশন স্ক্রিনত এই নিশা বর্মন নামৰ মহিলাগৰাকীৰ আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ